দুটো সংবাদলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি মঙ্গলবাৰে মনোনয়ন দাখিল কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মনোনয়ন দাখিলৰ পূৰ্বে প্ৰধানমন্ত্ৰী গৰাকীৰ আছে বহুকেইটা কাৰ্যসূচী সোমবাৰে মন্দিৰ চহৰখনত বিশাল ৰোডশ্বত ভাগ লৈ বাৰাণসীতে নিশা কটোৱা প্ৰধানমন্ত্ৰী মোদীয়ে পুৱাই কাশীৰ দশাশ্বমেধ ঘাটত গংগা পূজা কৰিলে গংগা পূজাৰ পাছত কাল ভৈৰৱ মন্দিৰত পূজা অৰ্চনাৰ অন্তত প্ৰধানমন্ত্ৰী গৰাকী ৰাওনা হ'ব মনোনয়ন দাখিলৰ বাবে প্ৰধানমন্ত্ৰী মোদীৰ মনোনয়ন দাখিল পৰ্বত কেবা গৰাকী কেন্দ্ৰ মন্ত্ৰীৰ লগতে উপস্থিত থাকিব 12 গৰাকীকৈ মুখ্যমন্ত্ৰী উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও প্ৰধানমন্ত্ৰী মোদীৰ মনোনয়ন দাখিলৰ পাছত বাৰাণসীৰ ৰুদ্ৰাক্ষ কনভেনশ্যন চেণ্টাৰত বহুকেইগৰাকী গণ্য-মান্য ব্যক্তিৰ সৈতে বাৰ্তালাপত মিলিত হ'ব মনোনয়ন দাখিলৰ পৰ্বৰ পাছত মঙলবাৰে প্ৰধানমন্ত্ৰী গৰাকীয়ে ঝাৰখণ্ডত নিৰ্বাচনী প্ৰচাৰতো অংশ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰা বাৰাণসী সমষ্টিত এক জুনত তথা সপ্তম পৰ্যায়ত ভোটগ্ৰহণ হ'ব 2014 আৰু 2019 চনত উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ পৰাই প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল মহানগৰী মুম্বাইত ৰুষ্ট প্ৰকৃতি সোমবাৰে হঠাৎ অহা ধূলি ধুমুহাই মুম্বাইত চলাই গ'ল ধ্বংসলীলা ধুমুহাৰ মাজতে শিৱাজী পাৰ্কৰ ঘাটকোপৰত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা ধুমুহাৰ ফলত এটা পেট্ৰল পাম্পৰ ওপৰত ভাগি পৰিল 100 ফুটৰ এখন হৰ্ডিং কেমেৰাত বন্দী হ'ল শিহৰণকাৰী দৃশ্য মুম্বাই শিৱাজী পাৰ্কৰ ঘাটকোপৰত প্ৰকাণ্ড হৰ্ডিং পৰি ভাঙি চুৰমাৰ হৈছে পেট্ৰল পাম্পটোৰ লগতে কেইবাখনো বাহন এই ভয়ংকৰ ঘটনাত 14 জনকৈ লোকে প্ৰাণ হেৰুওৱাৰ লগতে আহত হৈছে অৰ্ধ শতাধিক লোক এই পৰ্যন্ত 88 গৰাকী লোকক উদ্ধাৰ কৰিছে NDRFএ হৰ্ডিং পৰি ধ্বংসস্তূপত পৰিণত হৈছে পেট্ৰল পাম্পটো ঘাটকোপৰত বৰ্তমানো যুদ্ধকালীন ক্ষিপ্ৰতাৰে চলি আছে উদ্ধাৰ অভিযান হৰ্ডিং পৰি ভাঙি চুৰমাৰ হোৱা বাহন তথা ধ্বংসস্তূপৰ মাজত বহু লোক আৱদ্ধ হৈ থকাৰ সন্দেহ প্ৰকাশ কৰিছে উদ্ধাৰকাৰী দলে শিৱাজী পাৰ্কৰ ঘাটকোপাৰৰ ঘটনাস্থলী পৰিদৰ্শন কৰি তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী একনাথ সিন্ধেই লগতে হৰ্ডিং পৰি নিহত হোৱাৰ পৰিয়ালক 5 লাখ টকাকৈ আৰ্থিক সাহায্য প্ৰদানৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে মুম্বাই এই ঘটনা সন্দৰ্ভত হৰ্ডিং লগোৱা বিজ্ঞাপন প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি মুম্বাই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কেৱল ঘাটকোপাৰতে নহয় মুম্বাইৰ ভিন্ন প্ৰান্তত ধূলি ধুমুহাই চলালে সংহাৰী ৰূপ ঠায়ে ঠায়ে উভালি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ তথা টাৱাৰ ধূলি ধুমুহাৰ ফলত সোমবাৰে সাময়িকভাৱে বন্ধ কৰি দিয়া হৈছিল ছত্ৰপতি শিৱাজী মহাৰাজ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সেৱা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি অনাগত 24 ঘণ্টাত মুম্বাই তথা দাঁতি কাষৰীয়া অঞ্চলত বজ্ৰপাতৰ লগতে মুখলধাৰ বৰষুণৰ সম্ভাৱনা আছে লামডিং থানাৰ ASI ভাৰতী বৰাক ৰিজাৰ্ভ ক্লজ আৰক্ষী অধীক্ষকৰ 15,000 টকা উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছিল ASI ভাৰতী বৰা বিষ্ণু শৰ্মা নামৰ গাঁওৰক্ষী বাহিনীয়ে এজনৰ লোককো আটক কৰি জেৰা আৰক্ষীৰ ঘটনাক লৈ লামডিঙত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে বিহাৰৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তথা বিজেপি জ্যেষ্ঠ নেতা সুশীল কুমাৰ মোদীৰ দেহাৱসান ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা সুশীল কুমাৰ মোদীৰ 72 বছৰ বয়সত মৃত্যু হৈছে কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল বিহাৰৰ ভামাশ্য হিচাপে পৰিচিত বিজেপি নেতাগৰাকী গুৰুতৰভাৱে অসুস্থ প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়ো GMCHত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতাগৰাকী অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ 3 বাৰৰ বিধায়ক আছিল থানেশ্বৰ বড়ো কলিয়াবৰৰ কেলিডিন চাহ বাগিচাত বন্যহস্তীৰ আক্ৰমণত নিহত এগৰাকী বৃদ্ধা নিশা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহোঁতেই লুচিয়া একা নামৰ বৃদ্ধাগৰাকীক আক্ৰমণ কৰে হাতীয়ে গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক GMCHলৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসালয়তে মৃত্যু হয় নুমলীগড়ৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নৈশ বাছত জুবিতৰ আক্ৰমণ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী AR Super নামৰ বাছখনলৈ শিলগুটি নিক্ষেপ কৰে জুবিতই বাছখনৰ এখন গ্লাছ ভাঙি সম্পূৰ্ণৰূপে ভাঙি যায় নিশা প্ৰায় 2 বজাত সংঘটিত হৈছে ঘটনাটো উল্লেখযোগ্য যে বাছখনত যাত্ৰী হিচাপে আছিল জনপ্ৰিয় ইউটিউবাৰ ভূষণ পাঠক গুৱাহাটী IPLৰ উন্মাদনা বুধবাৰে বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত খেল ইতিমধ্যে গুৱাহাটীত বাহৰ পাতিছে দুয়োটা দলৰ খেলুৱৈসকলে দেওবাৰে টীম পঞ্জাব কিংছ উপস্থিত হোৱাৰ পিছত সোমবাৰে সন্ধিয়া গুৱাহাটীত উপস্থিত হয় সঞ্জু বাহিনী ইতিমধ্যে সোমবাৰে বৰ্ষাপাৰাত অনুশীলন চলালে টীম পঞ্জাব কিংছে মঙলবাৰে বৰ্ষাপাৰাত অনুশীলন চলাব ৰাজস্থান ৰয়েলছে প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে বুধবাৰে হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনীয়ে 19 মে'ত বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ আৰু 8 পইণ্টেৰে পঞ্জাব কিংছ আছে 10 নম্বৰত ধেমাজিৰ বজাৰত এতিয়া ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ খুচুৰা মূল্য 280 টকা গ্ৰামাঞ্চলৰ ভিতৰত 300 টকাৰ পৰা ক'ৰবাত 320 টকা পৰ্যন্ত চুইছেগৈ নিৰ্বাচনৰ পিছতে এতিয়া পাইকাৰীৰ দাম বৃদ্ধি হৈ 180 টকা প্ৰতি কেজি পালেগৈ গোটা ব্ৰইলাৰৰ দাম সবছৰে অচল হৈ আছে শিৱসাগৰ জয়সাগৰস্থিত পশুপালন বিভাগৰ দুগ্ধ উন্নয়ন বিভাগৰ দুগ্ধ শীতলীকৰণ কাৰ্যালয়টো 6 বছৰত এটাও কাম কাজ হোৱা নাই চৰকাৰী কেন্দ্ৰটোত অথচ 1,00,000 টকা ব্যয় কৰিছে কেন্দ্ৰটোৰ বাবদ শুই বহি সময় পাৰ কৰিছে কৰ্মচাৰীয়ে গোলাঘাট আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে সোমবাৰে নিশা গোলাঘাটৰ 39 নং ৰাষ্ট্ৰ ঘাইপথত ড্ৰাগছসহ 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে ডিমাপুৰৰ পৰা প্ৰায় 5,00,000 টকাৰ ড্ৰাগছ দুখন বাহনত সৰবৰাহ কৰি গোলাঘাট অভিমুখে গৈ থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 3 সৰবৰাহকাৰী
গৰাখহনীয়া কবলত গহপুৰ দক্ষিণাঞ্চলৰ নৈপৰীয়া ৰাইজ গৰাখহনীয়া ৰুধৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই ভাগৰি পৰা ৰাইজে এবাৰ গৰাখহনীয়া ৰুধৰ বাবে নদীৰ পাৰত পূজা অৰ্চনা আগবঢ়ালে ৰাইজৰ আশা চৰকাৰৰ পৰিৱৰ্তে ভগৱানেহে তেওঁলোকক ৰক্ষা কৰিব উত্তৰ গুৱাহাটীত বনিয়া পুঁজিপতিয়ে এবাৰ ঐতিহাসিক স্মৃতিচিহ্নত চলালে হাতোৰা আহোম যুগৰ ঐতিহাসিক ৰংমহল বৰগড় ধ্বংস কৰি বনিয়া কয়লা শৰ্মা নামৰ লোকজনে চলাইছে এক্সিবিটৰ ঐতিহাসিক সমল ধ্বংস কৰা কয়লা শৰ্মাৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ বাবে প্ৰশাসনক দাবী জনাইছে ৰাইজে শীঘ্ৰে সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ আৰম্ভ হৈছে চৰ্চা চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকাল ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী জগন মোহনৰ নাম সোমবাৰে দেশৰ 96টা সমষ্টিত অনুষ্ঠিত হয় চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত হয় ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীয়ে পুৱাই সাব্যস্ত কৰিলে ভোটদান অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ বিধানসভাৰ বিৰোধী দলৰ নেতা তেলেগু দেশম পাৰ্টীৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৱে পুৱাই সাব্যস্ত কৰিলে ভোটদান অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন তেলেংগানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বি আৰ এছৰ মুৰব্বী কে চন্দ্ৰশেখৰ ৰাৱে সাব্যস্ত কৰিলে ভোটাধিকাৰ তেলেংগানাৰ ছিদ্দিপেটৰ চিন্তাম ডাকাৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰে বি আৰ এছৰ মুৰব্বীগৰাকীয়ে তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ আছাউদ্দিন ওৱেছীয়ে সোমবাৰে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে এ আই এম আই এমৰ মুৰব্বীগৰাকীৰ বিৰুদ্ধে বিজেপিৰ প্ৰাৰ্থিত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধবীলতাই দক্ষিণ ভাৰতৰ ছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী মাধবীলতাই পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থিত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰীগৰাকীয়ে হায়দৰাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ আছাউদ্দিন ওৱেছীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে মাধবীলতাই কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে পুৱাই সাব্যস্ত কৰে ভোটাধিকাৰ গিৰিৰাজ সিং বিহাৰৰ বেগুচৰা সমষ্টিৰ বিজেপি প্ৰাৰ্থী চাৰিজনৰ ভাগ্য নিৰ্ণয় হ'ব বিজেপি প্ৰাৰ্থীগৰাকীয়ে টলিউডৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুনে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ হায়দৰাবাদৰ জুবলি হিলছৰ এটা ভোটকেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে টলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ অন্ধ্ৰপ্ৰদেশ আৰু ওড়িশাত অনুষ্ঠিত হয় বিধানসভা নিৰ্বাচন সোমবাৰে অন্ধ্ৰপ্ৰদেশৰ 175টা বিধানসভা সমষ্টিত এটা পৰ্যায়তে অনুষ্ঠিত হয় ভোটদান ওড়িশাত 20 মে দ্বিতীয় পৰ্যায় 25 মে তৃতীয় পৰ্যায় আৰু 1 জুনত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ বিধানসভা নিৰ্বাচন 4 জুনত লোকসভা নিৰ্বাচনৰ লগতে ঘোষণা কৰা হ'ব ওড়িশা আৰু অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ফলাফল 370 অনুচ্ছেদ বাতিল হোৱাৰ পাছত জম্মু কাশ্মীৰত নিৰ্বাচন শ্ৰীনগৰ লোকসভা আসনৰ বাবে সোমবাৰে অনুষ্ঠিত হয় প্ৰথমটো নিৰ্বাচন চিয়া নেতা আগা সদ্যব সৈয়দ ৰুহুল্লা মেহেদীৰ বিৰুদ্ধে অৱতীৰ্ণ পিডিপি দলৰ আশ্ৰফ মীৰ অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰত এটা ভোটগ্ৰহণ কেন্দ্ৰত ভোটদানৰ মাজতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় ৱাই এছ আৰ চি পিৰ বিধায়ক এ শিৱ কুমাৰে আক্ৰমণ কৰে শাৰী পাতি থকা ভোটাৰক অন্ধ্ৰপ্ৰদেশৰ ভোটাৰক আক্ৰমণ বিধানসভা প্ৰাৰ্থীৰ ভোটকেন্দ্ৰত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ শাৰী পাতি থকা এজন ভোটাৰক প্ৰচণ্ড স্বৰ সোধালে তেনালীৰ ৱাই এছ আৰ চি পিৰ বিধায়ক শিৱ কুমাৰে গুণ্টুৰ জিলাৰ এটা ভোটকেন্দ্ৰত সংঘটিত হৈছে মাৰপিটৰ ঘটনা ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ ভুক্তভোগী ভোটাৰগৰাকীক উদ্ধাৰ কৰে পশ্চিমবংগৰ বিভিন্ন প্ৰান্তত নিৰ্বাচন কেন্দ্ৰীয় হিংসা ভোটগ্ৰহণৰ মাজতে বৰ্তমান জিলাত নিৰ্বাচনী হিংসা দুৰ্গাপুৰ বেৰহামপুৰত বিজেপি আৰু টি এম চিৰ কৰ্মীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ বৰ্ধমান জিলাৰ মন্তেশ্বৰত বিজেপি প্ৰাৰ্থী দিলীপ ঘোষৰ বিৰুদ্ধে প্ৰতিবাদ দিলীপ ঘোষৰ বাহনত আক্ৰমণ তৃণমূল কৰ্মী পুনৰ বিতৰ্কত দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয় সাংসদ স্বাতি মালিয়ালক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত প্ৰহাৰ কৰাৰ অভিযোগ দিল্লী আৰক্ষীক টেলিফোনযোগে সাংসদগৰাকীয়ে জনোৱাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হৈছে ৰাজধানী চহৰখনত ভোটগ্ৰহণৰ দিনা এক ভাইৰেল ভিডিঅ'ই হায়দৰাবাদ সমষ্টিৰ বিজেপি প্ৰাৰ্থী মাধবীলতা সোমাই পৰিছে এক অনাহূত বিতৰ্কত ভোট দিবলৈ যোৱা বোৰ্খা পৰিহিত মুছলমান মহিলাৰ হিজাব দাঙি মাধবীলতাই পৰিচয় বিচৰাৰ এক ভিডিঅ' ভাইৰেল হৈ পৰিছে তাকে লৈ বিতৰ্কত সোমাই পৰিছে বিজেপি প্ৰাৰ্থীগৰাকী তিনিচুকীয়াৰ পানী তোলা আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ শূন্যলৈ গুলীচালনা আৰু লাঠিচালনা পানী তোলা চাহ বাগিচাৰ সহপৰিচালকৰ বাসগৃহত হৈছে চুৰিকাণ্ড আৰক্ষী চকীত গোচৰৰ পিছতে আৰক্ষী আটক কৰিছিল এগৰাকী মহিলাসহ 5 জনক ঘটনাৰ পিছতে থানাৰ সন্মুখত প্ৰতিবাদ কৰিছিল সহ শ্ৰমিকে গুৱাহাটীত ৰাজপথত উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে কাৰ্যবাহী অভিযন্তা বিল আদায়ৰ নামত 20,000 টকা লওঁতে দুৰ্নীতি নিবাৰক শাখাই হাতে লুটে গ্ৰেপ্তাৰ কৰে জয়ন্ত গোস্বামীক লখিমপুৰৰ ঘিলামৰাৰ পি এইচ চিত কৰ্মৰত কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী ঘিলামৰাৰ পি এইচ চি কাৰ্যালয় চিল কৰিলে জিলা প্ৰশাসনে অভিযন্তা জয়ন্ত গোস্বামী গ্ৰেপ্তাৰৰ পিছত গুৱাহাটী হেঙৰাবাৰী বাসগৃহত দুৰ্নীতি নিবাৰকৰ অভিযান ঘোষকোৰ অভিযন্তাজনৰ বাসগৃহৰ পৰা তদন্তকাৰী দলটোৱে জব্দ কৰিছে 80 লক্ষাধিক টকা এতিয়াও দুৰ্নীতি নিবাৰক শাখাৰ অভিযান অব্যাহত বৃহত্তৰ বটদ্ৰৱাৰ পাৰ্শ্বৱৰ্তী দগাঁৱত বাণিজ্য মেলাৰ নামত চলিল অশ্লীল নৃত্য শ্ৰী শ্ৰী বালি ভয় বৰ এলেঙি সত্ৰ ভূমিত এই অশ্লীল কাৰ্যক তীব্ৰ গৰিহণা সচেতন মহলৰ সত্ৰ পৰিচালনা সমিতিৰ অজ্ঞাতে বাণিজ্য মেলা অনুষ্ঠিত কৰাৰ অভিযোগ আৰু এই সন্দৰ্ভত নগাঁও জিলা আয়ুক্তক অভিযোগ দাখিল
বিহু নৃত্যৰ নামত গোলাঘাটত চলিল বিকৃত নৃত্য মৰঙী মৌজাৰ এখন বিহু মঞ্চত বিহু অনুষ্ঠানৰ নামত বিকৃত নৃত্য প্ৰদৰ্শন কৰাক লৈ ব্যাপক বিতৰ্কৰ সৃষ্টি হৈছে অপসংস্কৃতি পোহৰ মেলিলে বিহুৰ অনুষ্ঠানৰ নামত ছচিয়েল মিডিয়াত ভাইৰেল হোৱা দুটা ভিডিঅ' ব্যাপক বিতৰ্কৰ সৃষ্টি কৰিছে অশ্লীল ভিডিঅ' ভাইৰেল কৰি ৰঙা ঘৰৰ আলহী এজন যুৱক আৰক্ষীৰ জালত মৈৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত গৰিয়াবৰী গাঁৱৰ মুকছিদুল ইছলাম এগৰাকী কিশোৰীৰ ভিডিঅ' অশ্লীল কৰি কৰাৰ অভিযোগত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে যুৱকজনক কামপুৰত এজন গাঞ্জা সৰবৰাহকাৰী পৰিল আৰক্ষীৰ জালত ধৃত গাঞ্জা সৰবৰাহকাৰীটো ঢিং থানাৰ অন্তৰ্গত চুটাৰ গাঁৱৰ ইদ্ৰিছ আলী ধৃত সৰবৰাহকাৰীটোৰ প্ৰায় 1 কেজি 680 গ্ৰাম গাঞ্জা জব্দ কৰা হৈছে গৰিপুৰৰ ফলিমাৰীত এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে 6 নং বীৰসিং চৰণ নস্কৰ আলী নামৰ যুৱকজনৰ পৰা আৰক্ষীয়ে 4টা ড্ৰাগছ বটি কণ্টেইনাৰসহ 3টা মোবাইল ফোন জব্দ কৰিছে দীৰ্ঘদিনৰ প্ৰায় নিচাজাতীয় দ্ৰব্য ঘৰৰ পৰা বিক্ৰী কৰি আহিছিল নস্কৰ আলীয়ে কাজিৰঙাত গ্ৰাহকৰ ওপৰত অহা প্ৰবঞ্চকে ব্যক্তিগত পৰ্যটক নিবাসৰ গৰাকীৰ পৰা লুটি নিলে সোণৰ আ অলংকাৰ চল চাতুৰিৰে পৰিষ্কাৰ কৰোঁ বুলি সোণৰ চেইন আৰু আঙুঠিলৈ উদ্ধাও হ'ল বাইকত অহা দুই প্ৰবঞ্চক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত ছয়গাঁৱৰ টকৰাদিয়াত হত্যাকাণ্ডৰ ঘটনা টকৰাদিয়া গাঁৱৰ হেমন্ত কলিতা নামৰ যুৱকজনক নৃশংসভাৱে হত্যা কৰা হয় পৰকীয়া প্ৰেমৰ বাবে শৈলেন দাস আৰু প্ৰণীতা দাসে হত্যা কৰিলে এই যুৱকজনক আৰু এই হত্যাকাণ্ডত জড়িত সন্দেহত 5জনক ইতিমধ্যে আটক কৰা হৈছে মৃত যুৱকজনৰ নাম হৈছে জিতেন হাজৰিকা কলিয়াবৰ পুথৰীত ঘৰ যুৱকজনৰ ৰেলৰ জেনেৰেল ডবাত যাত্ৰীৰ ভিৰৰ বাবে যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ শুকুৰবাৰে যুৱকজনে ৰেলেৰে কেৰেলালৈ যাত্ৰা কৰিছিল নগাঁও চহৰৰ হৈবৰ গাঁৱৰ 5 নং ৱাৰ্ডত নিৰ্বাচনৰ সময়তে 3টা সন্দেহযুক্ত নাগৰিকৰ পৰিয়ালে লৈছে আশ্ৰয় ইছাহাক আলী নামৰ লোকজনৰ পৃষ্ঠপোষকতা ঢিং মৈৰাবাৰী চৰাঞ্চলৰ পৰা নগাঁৱলৈ অহা পৰিয়ালকেইটাই সাম্প্ৰদায়িক উন্মাদনা সৃষ্টি কৰাৰ অভিযোগ তেজপুৰত বিহুৰ অনুষ্ঠান চাবলৈ গৈ সন্ধানহীন এজন লোক নিৰ্দিষ্ট লোকজন নৰেন্দ্ৰ শৰ্মা তেজপুৰস্থিত এল জি বি আই এম এইচ মানসিক স্বাস্থ্য প্ৰতিষ্ঠানত কৰ্মৰত আছিল লোকজন শনিবাৰে নিশাৰে পৰা সন্ধানহীন হৈ থকা নৰেন্দ্ৰ শৰ্মাক লৈ পৰিয়ালৰ লোকে দাখিল কৰিছে এজাহাৰ করিমগঞ্জৰ ঘাট লাইনত গৃহস্থক তলা মাৰি চুৰে লুটিলে অলংকাৰকে ধৰি নগদ ধন নিশা চুৰে গ্ৰিল ভাঙি প্ৰৱেশ কৰে বিপ্লৱ কুমাৰ ৰয় নামৰ এজন লোকৰ ঘৰত আৰু সেই সময়ত ঘৰৰ ভিতৰত আছিল মুঠ 5জন লোক তাৰ পাছতে লুটপাট চলাই নগদ 550,000 টকা 18 তোলা সোণ লৈ উঠাও হয় চুৰৰ দলটো গোলাঘাটৰ খুমটাইৰ 1 নং ভোলাগুৰি চাঞ্চলকৰ হত্যাকাণ্ড 1 নং ভোলাগুৰিৰ সন্তোষ চব্বৰক দাৰে কপিয়াই লাঠিৰে মৰিয়া হত্যা কৰিলে প্ৰতিবেশী ধনীৰাম চব্বৰ ওৰফে প্ৰবীণ নামৰ লোকজন ইতিমধ্যে হত্যাকাৰী ধনীৰাম চব্বৰক গ্ৰেপ্তাৰ কৰিছে ঢেকিয়াল আৰক্ষীয়ে প্ৰথমবাৰলৈ এ পি এছ চি পৰীক্ষাত কৰ আৰোপ মূল পৰীক্ষাৰ আবেদন পত্ৰ পূৰণৰ 18% কৰ আৰোপ কৰিছে ৰাজ্য চৰকাৰে চলিত বৰ্ষৰ ভিতৰত ল'বলগীয়া এ পি এছ চিৰ প্ৰাৰম্ভিক পৰীক্ষাৰ কৰ লগোৱাৰ ফলত জি এছ টি সহ বৃদ্ধি পালে মাচুল সোমবাৰে ঘোষণা হ'ল চি বি এছ চিৰ দ্বাদশ শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ ফলাফল ঘোষিত ফলাফল অনুসৰি চি বি এছ চিৰ দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হাৰ 87.98% গুৱাহাটীত উত্তীৰ্ণ হাৰ 82.05% ছাত্ৰতকৈ ছাত্ৰীৰ উত্তীৰ্ণ হাৰ অধিক ঘোষণা হ'ল চি বি এছ চিৰ দশম শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ ফলাফল ঘোষিত ফলাফল অনুসৰি উত্তীৰ্ণ হাৰ 93.60% 99.75% 53 মণ্ডল শীৰ্ষত থকাৰ বিপৰীতে সৰ্বনিম্ন উত্তীৰ্ণ হাৰেৰে গুৱাহাটী মণ্ডলৰ ফলাফল 77.94% এটা কালভাৰ্ট বহুৱা কেন্দ্ৰ কৰি বাইহাটা চাৰিআলিৰ পাইকোনা গাঁৱৰ দুই ভাতৃয়ে আক্ৰমণ কৰিলে পট্টি তদাৰকৰ দায়িত্বত থকা উপেন ডেকা নামৰ এজন লোকক বিৰাজ ডেকা আৰু নীলমণি ডেকাৰ আক্ৰমণত কঁকালৰ হাড় ভাঙিল উপেন ডেকাৰ সম্প্ৰতি এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে উপেন ডেকা স্থানীয় ৰাইজে দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবী জনাইছে ইতিমধ্যে উপেন ডেকাৰ পৰিয়ালৰ লগতে গাঁও উন্নয়ন সমিতিয়ে বিৰাজ ডেকা আৰু নীলমণি ডেকাক শাস্তি প্ৰদানৰ দাবীত চাংচাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে শিৱসাগৰৰ বেদবাৰী বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী গড়কাপ্তানী পথটো বিধ্বস্ত হৈ পৰিছে দীৰ্ঘদিনে মেৰামতি নকৰাৰ ফলত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱাত মৰণ ফান্দলৈ পৰিণত হৈছে ইয়াৰ পৰিপ্ৰেক্ষিতত বৃহত্তৰ অঞ্চলৰ ৰাইজে অতি বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে ঝুলাত পথ নিৰ্মাণৰ ব্যাপক অনিয়ম চপৰা চপৰে উঠিছে নৱনিৰ্মিত পকী পিটছ পূৰ্বৰ পিটছসমূহৰ ওপৰত নতুনকৈ নামমাত্ৰ তেল ব্যৱহাৰ কৰি আধা ইঞ্চিতকৈ কম পৰিমাণৰ পিটছ ব্যৱহাৰ কৰিয়ে দায়িত্ব সামৰিলে ঠিকাদাৰে স্থগিত ৰাইজৰ দাবী শীঘ্ৰে পথটো সঠিকভাৱে নিৰ্মাণৰ ব্যৱস্থা কৰক জুৰিয়াৰ টান বৰুণগুৰিৰ জলজীৱন মিছনৰ কোটিটকীয়া আঁচনিৰ নামত ব্যাপক দুৰ্নীতি অনিয়মৰ অভিযোগ আঁচনি নিৰ্মাণত ব্যৱহাৰ কৰা বালি শিল চিমেণ্ট ৰড আদি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ যাৰ বাবে স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে আগত বাৰিষাৰ প্ৰতি লক্ষ্য ৰাখি আছাম ৱাটাৰ চেণ্টাৰৰ জলসম্পদ বিভাগৰ এক গুৰুত্বপূৰ্ণ পৰ্যালোচনা আৰু প্ৰস্তুতি বৈঠক অনুষ্ঠিত হৈছে এই বৈঠকত জলসম্পদ বিভাগৰ অভিযন্তাসকলৰ পৰা বিগত সময়ছোৱাত কৰা কামসমূহ এইবাৰ অধিক বানপ্ৰৱণ অঞ্চলসমূহ আৰু বৰ্তমান চলি থকা সুৰক্ষা কাৰ্যৰ বুজ লয় এইটোকে বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ ওদালগুৰি এটা অঞ্চলৰ ৰাইজৰ ওদালগুৰি খ্ৰীষ্টানপাৰাতো কলচীপাৰ পাইপ পানী যোগান আঁচনিখনৰ কাম দুবছৰ আগতে সম্পূৰ্ণ হ'ল যদিও আজিলৈকে আঁচনিখনৰ দুৱাৰ খোল নাখালে যাৰ ফলত হাবি বননি আগুৰি ধৰিছে আঁচনিখন
তামুলপুর জেলার গুরেশ্বরের বরকুসলাত বিধ্বস্ত দলং পুনর্নির্মাণের নামত ভেকু ভাওনা বিধ্বস্ত দলং পুনর্নির্মাণের নামত ঠিকাদার ইমদাদ হুসেনের বিরুদ্ধে হেমাহির অভিযোগ দলং নির্মাণের কাম আধরুয়াক এড়িয়ে যাবলে খুঁজুতে রাইজে আবদ্ধ করলে ঠিকাদারের বয় বস্তুর দলংয়ের কামত ব্যবহৃত গাড়ি মৰাণত অসম গেছ কোম্পানী লিমিটেডৰ আশ্চৰ্যজনক কাণ্ড গেছ পাইপলাইনৰ বিল দুগুণ তিনিগুণ বৃদ্ধি কৰি উপভোক্তালৈ প্ৰেৰণ ইয়াৰ পিছতে জাঙৰ খাই উঠিছে উপভোক্তা ৰাইজ ইয়াকে লৈ মঙলবাৰে গেছ কোম্পানী লিমিটেডৰ বিৰুদ্ধে মৰাণৰ শাখা কাৰ্যালয়ত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব উপভোক্তা ৰাইজে ৰহা জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কৰি আছে ডি বি এল নামৰ কোম্পানীটোৰে কাম কাজ ৰহা টোলগেটৰ কাষতে কোম্পানীটোৱে ৰাস্তাত ব্যৱহৃত সামগ্ৰী তৈয়াৰৰ নামত জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে দিনে নিশাই পথ নিৰ্মাণৰ কাম চলি থকাৰ বাবে সমীপত থকা চৰকাৰী চিকিৎসালয়খন এতিয়া ধূলিময় হৈ পৰিছে মাজুলীৰ গড়মূৰ পিতাম্বৰদেৱ উচ্চ মাধ্যমিক বিদ্যালয়ত ৰোমন্থন নামৰ এটি সুন্দৰ অনুষ্ঠান অনুষ্ঠিত কৰা হয় 1972 চনৰ পৰা 1978 চনলৈকে অধ্যয়ন কৰা সহপাঠীসকলে ৰোমন্থন নামৰ এই অনুষ্ঠানটি অনুষ্ঠিত কৰি সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে অতীতৰ মধুৰ স্মৃতি সোঁৱৰণ কৰে উদালগুৰিৰ ঐতিহাসিক মেকেঞ্জি পথত গেৰুৱাত মমূৰ্ষ অৱস্থাত এজন বৃদ্ধ লোকক উদ্ধাৰ কৰা হয় স্থানীয় কেইজনমান যুৱকে উদ্ধাৰ কৰা লোকজন হীৰালাল চৌহান বুলি জানিব পৰা গৈছে পুত্ৰৰ অত্যাচাৰৰ বলি হৈ ঘৰ এৰি মঙলদৈ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে বৃদ্ধজন মহানগৰীৰ মালিগাঁৱৰ কল্যাণ নগৰত অচিন কলা পোকৰ আতংক প্ৰায় এসপ্তাহ ধৰি এই অচিন পোকক শংকিত হৈ পৰিছে স্থানীয় ৰাইজে মালিগাঁও কল্যাণ নগৰৰ 4-5 ঘৰ মানুহৰ ঘৰত দেখিবলৈ পোৱা গৈছে অচিন কলা পোক বৰপেটাৰ কয়াকুচিৰ জামতলিত ভয়াৱহ পথ দুৰ্ঘটনা এখন আল্ট্ৰা বাছে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা এজোপা গছত খুন্দা মাৰে দুৰ্ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰে বাছ চালকৰ ভৱানীপুৰৰ পৰা কয়াকুচি অভিমুখে আহি থকা অৱস্থাত সংঘটিত হয় দুৰ্ঘটনাটো যোৰহাটৰ লিচুবাৰী সেনাচাউনীৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ কাষত ৰখাই থোৱা এখন ট্ৰেক্টৰত খুন্দা এখন চাৰিচকীয়া বাহনৰ এগৰাকী মহিলাই চলাই গৈছিল বাহনখন বাহনখনে মহতি আনিলে এজন চাইকেল আৰোহীকো চিচিটিভি বন্দী হৈছে পথ দুৰ্ঘটনাৰ সম্পূৰ্ণ দৃশ্য চামগুৰি দক্ষিণপাটৰ ৰাজপথত এখন আলু নহৰু ভৰ্তি মিনি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে সৌভাগ্যক্ৰমে দুৰ্ঘটনাগ্ৰস্ত মিনি ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ ৰক্ষা পৰিছে সন্মুখৰ ফালৰ চকা ফুটাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সন্দেহ নলবাৰীৰ মুকালমুৱাত ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু ই ৰিক্সাৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন স্কুলীয়া ছাত্ৰ গুৰুতৰভাৱে আহত হয় আহত ছাত্ৰজনক চি এম চি এইচলৈ প্ৰেৰণ কৰা হয় আহত ছাত্ৰজন নাৰায়ণপুৰ হাইস্কুলৰ সপ্তম শ্ৰেণীৰ ৰাকিব হুছেইন হুছাইনৰ জি এছ ৰোডৰ হাছৰাৱাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰী কঢ়িওৱা টাটা মেজিক আৰু কাঠ ভৰ্তি নম্বৰ প্লেটবিহীন বলেৰ' পিকআপখনৰ মুখামুখি সংঘৰ্ষ আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে 9 জনকৈ লোক আহত হৈছে বুকত হাতী মানুহৰ সংঘাত দূৰ কৰিবলৈ মাইক যোগে সজাগতা অভিযান চলাইছে বনৰক্ষী বাহিনীয়ে বনকৰ্মীসকলে শিঙৰা বনাঞ্চলিক কাৰ্যালয়ৰ বিভিন্ন এলেকাত হাতী মানুহৰ সংঘাত দূৰ কৰি শান্তিপূৰ্ণ সহাৱস্থানৰ কাৰণে বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে হোজাই বনৰীয়া হাতীৰ মুক্ত বিচৰণ হোজাই ঠেপেলাগুৰি বনাঞ্চলৰ দাঁতিৰ এৰা কপিলিৰ পাৰত দিন দুপৰতে হাতীৰ বৃহৎ জাকৰ মুক্ত বিচৰণ দিন দুপৰতে হাতীৰ জাকে মুক্ত বিচৰণ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী বিলাসীপাৰাত বিৰল প্ৰজাতিৰ কাছ উদ্ধাৰ নয়াহাটৰ ফকিৰাণীঝাৰ এখন বিলৰ পৰা মাছমৰীয়া উদ্ধাৰ কৰে বিৰল প্ৰজাতিৰ কাছটো পাছত স্থানীয় ৰাইজৰ তৎপৰতাত মাছমৰীয়াজনে ৰোকাখাটা খণ্ড বন বিভাগৰ হাতত গতাই দিছে বিৰল প্ৰজাতিৰ কাছটো ভঙাপৰাৰ ফুলবাৰী চাহ বাগিচাৰ অমৰ তাঁতিৰ সফলতা সদ্যঘোষিত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত কলা শাখাত 90.6% লাভ কৰি গৌৰৱ কঢ়িয়াই আনিলে মেধাৱী ছাত্ৰ অমৰ তাঁতিয়ে পিতৃহাৰৰ অমৰ তাঁতিৰ সফলত আনন্দিত বাগিচাখনৰ আৱাসীসকল ধনৰ অভাৱত আধাতে চিকিৎসা সামৰি ঘৰলৈ ঘূৰাই আনিবলৈ বাধ্য হ'ল শ্যাম মৰাণক এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ এতিয়া জীৱন মৃত্যুৰে যুঁজি আছে যুৱকজনে আৰ্থিকভাৱে জৰুৰা শ্যামৰ উন্নত চিকিৎসাৰ বাবে ৰাইজৰ পৰা সহায়ৰ হাত বিচাৰিছে পৰিয়ালটোৱে গপুৰৰ বালিজান চাৰিখেলীয়া ৰীণা বৰুৱা নামৰ মহিলাগৰাকীয়ে ধূপকাঠিৰ ব্যৱসায় কৰি ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি বহুখিনি মহিলা তেওঁ সংস্থাপন দিছে 15 বিধকৈ সুগন্ধি ধূপ প্ৰস্তুত কৰা মহিলাগৰাকীয়ে ৰাজ্য চৰকাৰৰ জৰিয়তে নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতেও বাৰ্তালাপ কৰিছে বাক্সাৰ সীমান্ত এলেকাৰ বৰপেটাৰ দুমনি গাঁৱত বিঘাই বিঘাই মাকৈ খেতিৰে লাভান্বিত হৈছে কৃষক গাঁওখনৰ প্ৰতিগৰাকী কৃষকে বিঘাই বিঘাই মাকৈ খেতি কৰি বহাগ মাহৰ শেষৰ আৰু জেঠ মাহৰ প্ৰথম পষেকত পথাৰৰ পৰা হালধীয়া মাকৈ সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে মৰিগাঁও সদৰ বিহুতলীত অনুষ্ঠিত হয় সাংবাদিক সমাজৰ দ্বিতীয় বসন্ত উৎসৱ সোমবাৰে পুৱাৰ ভাগত পতাকা উত্তোলন কৰে বসন্ত উৎসৱ উদযাপন কমিটিৰ সভাপতি পৱনজ্যোতি ডেকাই মৎস্য পালনেৰে স্বাৱলম্বী টিংখাঙৰ তপন বৰুৱা বিগত কেইবা বছৰো ধৰি কৃষিকৰ্মৰ লগতে কম পৰিসৰৰ ভূমিত পুখুৰী খান্দি নীতি নিয়ম অনুসৰি মীন পালন কৰি বছৰি যথেষ্ট উপাৰ্জন কৰিবলৈ সক্ষম হৈছে তপন বৰুৱা মৰাণৰ সমীপৰ খোৱাং সমষ্টিৰ নাহৰণি সোণোৱাল গাঁৱত সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত বহুৱা নৃত্য প্ৰদৰ্শন প্ৰতি দুবছৰৰ অন্তৰে অন্তৰে গাঁওখনত বহুৱা নৃত্য প্ৰদৰ্শন হৈ আহিছে সোণোৱাল কছাৰীসকলৰ ই এক ধৰ্মীয় পৰম্পৰা শিৱসাগৰৰ নামদাং গোহাঁই গাঁৱত বিবাহিত জীয়ৰী সন্মিলন অনুষ্ঠান অনুষ্ঠিত হৈছে নামদাং গোহাঁই গাঁও প্ৰেক্ষাগৃহত দুদিনীয়াকৈ আয়োজন কৰা ন পুৰণি বিবাহিতা জীয়ৰীৰ মিলন পৰ্ব শীৰ্ষক অনুষ্ঠানত গাঁওখনৰ পৰা
বিয়াদি উলিয়াই দিয়া যি জোৱাইসকলে অংশগ্ৰহণ কৰে। কৃষ্ণচূড়া ৰাধাচূড়া সোণা আৰু এজাৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে এতিয়া আই আই টি গুৱাহাটী। বতৰৰ নানান ফুলৰ ৰঙেৰে হাইতাল বোলাইছে গুৱাহাটীৰ আই আই টিৰ প্ৰকৃতিৰ এক অনন্য দৃষ্টিনন্দন পৰিৱেশ। তেজপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাক্তন সাংসদ ঈশ্বৰ প্ৰসন্ন হাজৰিকাৰ দেহাৱসান। প্ৰাক্তন সাংসদগৰাকীৰ মৃত্যুত এ পি চি চিৰ সভাপতি ভূপেন বৰাই শোক প্ৰকাশ কৰিছে। ডক্টৰ বীৰেণ গোহাঁইলৈ 2024 বৰ্ষৰ পৰাগ কুমাৰ দাস সাংবাদিকতা বঁটা। পৰাগ কুমাৰ দাস চতুৰ্থ মঞ্চ প্ৰদান কৰিব এই বঁটা। পৰাগ কুমাৰ দাসৰ মৃত্যুতিথি 17 মে'ত আগবঢ়োৱা হ'ব এই বঁটা। বঁটাত থাকিব 25,000 টকা আৰু এখন মানপত্ৰ। মহানগৰীৰ সমীপৱৰ্তী পামহিত স্থিত অক্ষৰ ফৰামৰ আৰ্হিত বহিৰাষ্ট্ৰৰ ভূটানত স্থাপন হ'ব অক্ষৰ ফাউণ্ডেশ্যনৰ দৰে বিদ্যালয়। প্লাষ্টিকৰ বটল দিলে শিক্ষাদান কৰা এইখনেই হৈছে প্ৰথমখন বিদ্যালয়। এইবাৰ অসমৰ একমাত্ৰ হিল ষ্টেচন ডিমা হাছাত উপভোগ কৰিব পাৰিব জেট স্কি, ৱাটাৰক্ৰাফ্ট, চলাৰ কোৱাড। সোমবাৰে ডিমা হাছাও জিলাৰ উমৰাংচুৰ গল্ফ কোৰ্চ লেকত জেট স্কি ৱাটাৰক্ৰাফ্টৰ শুভ উদ্বোধন কৰে ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ চি এম দেৱলাল গাৰ্লুচাই। অৰুণাচল প্ৰদেশৰ টাৱাঙত নিৰ্মাণ কৰা হৈছে এখন ফুটবল গ্ৰাউণ্ড। সমুদ্ৰপৃষ্ঠৰ পৰা 8,700 ফুট উচ্চতাত অৱস্থিত এই ফুটবল খেলপথাৰখনত ৰাজ্যখনৰ বহু প্ৰতিভাৱান খেলুৱৈয়ে অনুশীলন কৰিব পাৰিব। 56 সংখ্যক এছিয়ান বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপতো চলিল অৰুণাচলৰ হিলাং য়াজিক নামৰ এগৰাকী মহিলা। এইবাৰ বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত ভাৰতক প্ৰতিনিধিত্ব কৰিব অৰুণাচলৰ এইগৰাকী খেলুৱৈ। বাৰাণসী যাত্ৰাৰ পূৰ্বে বিহাৰৰ পাটনা চাহিব গুৰুদ্বাৰত উপস্থিত হৈ লংগৰ অনুষ্ঠানত ভাগ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লংগৰত উপস্থিত ভক্তসকলৰ মাজত নিজ হাতেৰে খাদ্য বিতৰণ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। সোমবাৰে লোকসভা নিৰ্বাচনত ভোটগ্ৰহণ কেন্দ্ৰত দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী দৃশ্য। ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা বয়োজ্যেষ্ঠ ভোটাৰসকলক ফুল ছটিয়াই অভিবাদন জনোৱা হয়। নাগালেণ্ডত আয়োজন কৰা হৈছে পটেটো ফেষ্টিভেল। নাগালেণ্ডৰ কহিমা জিলাৰ জাখামাত আয়োজন কৰা হৈছে পটেটো ফেষ্টিভেল। জৈৱিক পদ্ধতিৰে উৎপাদিত আলুসমূহ প্ৰদৰ্শন কৰা হৈছে এই মহোৎসৱত। ইজৰাইল পেলেষ্টাইনৰ যুদ্ধক লৈ আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে দিছে এক প্ৰতিশ্ৰুতি। আমেৰিকাত ইজৰাইল বিৰোধী বিক্ষোভত লিপ্ত হোৱা ছাত্ৰ ছাত্ৰীক তৎক্ষণাত প্ৰেৰণ কৰাৰ প্ৰতিশ্ৰুতি ডনাল্ড ট্ৰাম্পৰ। নিউজাৰ্চিত অনুষ্ঠিত এক সমাৱেশত ট্ৰাম্পে দিছে এই প্ৰতিশ্ৰুতি। আমেৰিকাৰ শিক্ষানুষ্ঠানসমূহত ব্যাঘাত জন্মা বিদেশী ছাত্ৰসকলৰ বিতাৰণৰ প্ৰতিশ্ৰুতি ট্ৰাম্পৰ। ৰাষ্ট্ৰপতিৰূপে নিৰ্বাচিত হ'লে ডনাল্ড ট্ৰাম্পে শিক্ষানুষ্ঠানসমূহত প্ৰতিবাদী কাৰ্যকলাপ ৰোধ কৰিব বুলি কয়। পশ্চিম ইণ্ডোনেছিয়াৰ মাউণ্ট মাৰাপিত বানৰ সংহাৰ। বিধ্বংসী বানত এই মুহূৰ্তলৈকে 34 জন লোকৰ মৃত্যু হোৱাৰ লগতে 16 জন এতিয়াও সন্ধানহীন হৈ আছে। আৰু ইয়াৰ সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছোঁ। নমস্কাৰ।